আর জনাবাখুজিছ এই মুহূর্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ। অৱশেষত উদ্ধাৰ হল অভিযন্তা ৰক্তিম বৰুৱাৰ মৃতদেহ। চাৰিদিনৰ পাছত উদ্ধাৰ হৈছে এনআৰএলৰ অভিযন্তা ৰক্তিম বৰুৱাৰ মৃতদেহ। এই মুহূৰ্তৰ এই গুৰুত্বপূৰ্ণ খবৰটো আমি আপোনালোকক জনাইছো। ৰক্তিম বৰুৱাৰ মৃতদেহ ইতিমধ্যে উদ্ধাৰ কৰা হৈছে। গোলাঘাটৰ থুৰামুখত বনভোজ খাবলৈ গৈ ধনখিৰি নৈত ডুব গৈছিল ৰক্তিম বৰুৱা। আৰু ঘটনাস্থলীৰ পৰা প্ৰায় আঢ়ৈ কিলোমিটাৰ নীলগৰ হাঁচৰা নামৰ এই স্থানত উদ্ধাৰ কৰা হয় মৃতদেহটো। আৰু পানীত উপঙি যোৱা অৱস্থাত স্থানীয় লোকে প্ৰত্যক্ষ কৰে বৰুৱাৰ মৃতদেহটো। আৰু দেওবাৰৰ পৰা এছ ডি আৰ এফ এন ডি আৰ এফ বাহিনী অব্যাহত ৰাখিছিল তীব্ৰ অভিযান। আৰু অৱশেষত সকলো অপেক্ষাৰ অৱসান ঘটাই উদ্ধাৰ হ'ল ৰক্তিম বৰুৱাৰ মৃতদেহ। ক্রমাগতভাবে ঈশান নিউজে এই সম্পর্কত বাতৰি সম্প্রচার কৰিছিলে। কেনেদৰে এছ ডি আৰ এফ এন ডি আৰ এফে অভিযান অব্যাহত ৰাখিছিলে, অবিৰত অভিযান অব্যাহত ৰাখিছিলে, সেই সন্দৰ্ভত আমি বাতৰি সম্প্রচার কৰিছিলোঁ। আৰু অৱশেষত উদ্ধাৰ হল অভিযন্তা ৰক্তিম বৰুৱাৰ মৃতদেহ। দৃশ্যাংশ আপোনালোকে প্ৰত্যক্ষ কৰিছে। এই মুহূৰ্তত আৰক্ষীৰ লোকসকল গৈ তাত ইতিমধ্যে উপস্থিত হৈছেগৈ। আৰু ইতিমধ্যে উদ্ধাৰ হৈছে এই ৰক্তিম বৰুৱাৰ মৃতদেহ। আৰু এই মুহূৰ্তত অধিক তথ্য জানিবৰ বাবে আমাৰ সতীৰ্থ সাংবাদিক গোলাঘাটৰ পৰা সতীৰ্থ সাংবাদিক উপস্থিত আছে। হয়, ইতিমধ্যে অৱশ্যে উদ্ধাৰ হৈছে, কেইবাদিনৰ মূৰত উদ্ধাৰ হৈছে ৰক্তিম বৰুৱাৰ মৃতদেহ। অধিক তথ্য কি আছে আপোনাৰ হাতত? হয় নিশ্চয়কৈ ভাস্কৰ, যদি চাবলৈ যায় যোৱা দেওবাৰে আজি প্ৰায় চাৰিদিনৰ অন্তত কিন্তু উদ্ধাৰ হৈছে গোলাঘাটৰ যি এন আই এলৰ অভিযন্তা ৰক্তিম বৰুৱা। যোৱা দেওবাৰে যিহেতু অফিচ কাৰ্যালয় বন্ধ থাকে, ইতিমধ্যে কাৰ্যালয় বন্ধৰ সময়ত পৰিয়ালৰ লোকৰ সৈতে কিন্তু বনভোজ খাবলৈ গৈছিল তেওঁ ধনশিৰ নৈ কিনাৰত। আৰু ধনশিৰ নৈ কিনাৰত তেওঁ যাওঁতে তেওঁ নিখোজ হৈ পৰিছিল, নদীত পৰিছিল। আৰু নদীত পৰাৰ পাছতে তেওঁ নিখোজ হৈছিল। আৰু নিখোজ হোৱাৰ পাছতে তেওঁ ইতিমধ্যে গোলাঘাটৰ যি এছ ডি আৰ এফ আৰু গোলাঘাট প্ৰশাসনে কিন্তু সম্পূৰ্ণভাৱে অভিযান চলাই আছিল। অভিযানৰ অন্তত কিন্তু তেওঁক উদ্ধাৰ কৰিব পৰা নগ'ল, কিন্তু আজি পুৱাই তেওঁক উদ্ধাৰ কৰিছে। যি ঘটনাস্থান আছিল, ঘটনাস্থানৰ পৰা প্ৰায় আঢ়ৈ কিলোমিটাৰ ভিতৰত যি নীলগড় হাঁচৰা নামৰ এটি স্থানৰ পৰা তেওঁক উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। ৰাইজে প্ৰত্যক্ষ কৰি গোলাঘাট আৰক্ষীক খবৰ দিয়ে। লগে লগে গোলাঘাট আৰক্ষী উপস্থিত হৈ মৃতদেহটো উদ্ধাৰ কৰিছে। আৰু উদ্ধাৰ কৰি লৈ ইতিমধ্যে চিনাক্ত কৰিছে যে ইতিমধ্যে যি নিখোজ হৈছিলে ধনশিৰি নদীত পৰি, এই গোলাঘাটৰ অভিযন্তা ৰক্তিম বৰুৱা বুলি ইতিমধ্যে চিনাক্ত কৰিছে। আৰু যদি চাবলৈ যায় গোলাঘাটৰ যি প্ৰশাসন, গোলাঘাটৰ জিলা উপায়ুক্তই হওক আৰু সৰুপথাৰ যি বিধায়ক আছে বিশ্বজিৎ ফুকন, ইতিমধ্যে ঘটনাস্থলী নিজে প্ৰত্যক্ষ কৰি সম্পূৰ্ণভাৱে এছ ডি এফে সহযোগ কৰিছিল। আৰু সম্পূৰ্ণভাৱে গোলাঘাট প্ৰশাসনে তেওঁক উদ্ধাৰ কৰিবলৈ এই সম্পূৰ্ণ অভিযান চলাইছিলে, কিন্তু অভিযানৰ সময়ত তেওঁক উদ্ধাৰ কৰিবলৈ সক্ষম নহয়। ইতিমধ্যে কিন্তু শেষত আজি পুৱা তেওঁ মৃতদেহটো উদ্ধাৰ হৈছে ভাস্কৰ। হয় ৰুবুল, এই মুহূৰ্তত আমি আপোনাৰ পৰা জানিব বিচাৰিছোঁ, মৃতদেহটো এই মুহূৰ্তত মৰণোত্তৰ পৰীক্ষালৈ পঠিওৱা হ'ব নে পৰিয়ালৰ লোকে চমজি ল'ব? নিশ্চয়কৈ যি গোলাঘাট প্ৰশাসনৰ যিটো তেওঁলোকক কৰণীয় কাম সেইখিনি নিশ্চয় কৰা হ'ব। ইতিমধ্যে আমি জানিব পৰা নাই কোনো ধৰণে ইতিমধ্যে উদ্ধাৰ কৰিছে, আৰক্ষী ইতিমধ্যে উপস্থিত হৈছে। ইতিমধ্যে তেওঁ যিখিনি প্ৰশাসনৰ কাম, সেই প্ৰশাসনৰ কাম তদন্ত তেওঁলোকে কৰি আছে। ইতিমধ্যে তেওঁক নিশ্চয়কৈ মৰণোত্তৰ পৰীক্ষাৰ বাবে গোলাঘাট অসামৰিক কুশল কোঁৱৰ চিকিৎসালয় নিয়া হ'ব। তাৰ পাছতে নিশ্চয় গোলাঘাট নগৰস্থিত যি মিছনপতি, সেই মিছনপতি তেওঁ ঘৰলৈ নিয়া সম্ভাৱনা আছে। হয় ৰুবুল, এই মুহূৰ্তত অধিক তথ্য জনোৱাৰ বাবে আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। কিন্তু পুনৰবাৰ আমি আপোনালোকক এই মুহূৰ্তত জনাব বিচাৰিছোঁ এই গুৰুত্বপূৰ্ণ খবৰটো। অৱশেষত উদ্ধাৰ হ'ল অভিযন্তা ৰক্তিম বৰুৱাৰ মৃতদেহ। আৰু চাৰিদিনৰ পাছত উদ্ধাৰ হৈছে এন আৰ এলৰ অভিযন্তা ৰক্তিম বৰুৱাৰ মৃতদেহ। গোলাঘাটৰ থুৰামুখত বনভোজ খাবলৈ গৈ ধনশিৰি নদীত ডুব গৈছিল ৰক্তিম বৰুৱা। আৰু ঘটনাস্থলীৰ পৰা প্ৰায় আঢ়ৈ কিলোমিটাৰ নীলগড় হাঁচৰা নামৰ এটি স্থানত উদ্ধাৰ হয় মৃতদেহটো। পানীত উপঙি যোৱা অৱস্থাত স্থানীয় লোকে প্ৰত্যক্ষ কৰে বৰুৱাৰ মৃতদেহটো। আৰু দেওবাৰৰ পৰা এছ ডি আৰ এফ এন ডি আৰ এফ বাহিনীয়ে অব্যাহত ৰাখিছিল তীব্ৰ অভিযান। গড়গাঁও হাঁচৰা বুলি কয় এইটো, এতিয়া যিটো জেগাত মানে তেওঁ নিউ ডেফ হৈছিলে, এতিয়া আঢ়ৈ কিলোমান মিটাৰ বেগতহে ধৰা হৈছে বস্তু বনভোজ খাবলৈ আহি মানুহ খাবলৈ আহি পেলাই যেনিবা তেওঁ নিউ ডেফ হৈছে পানী তেওঁ। আমি গম পাই পেলাই যেনিবা ধৰক আজি তিনিদিন চাৰিদিন আমিও লাগিয়ে আছোঁ তাতো গৈছোঁ। আজি আকৌ মেৰামাৰ একদম মানে ৰাতিপুৱাতে এতিয়া শাক বুটলিবলৈ আহি পেলাই যেনিবা উপঙি আহি থকা দেখি মোৰ ভাইটোক চিবাহ কৰি যেনিবা ককাইদেউ আহিলে, ভাইটি আহি পেলাই যেনিবা কাষলৈ চপাই দিয়া হৈছে মানে। এতিয়া মানে মই ইয়াত মানে এইডোখৰতে শাক বুটলিবলৈ আহিছিলোঁ ৰাতিপুৱা। তাৰপৰা তেতিয়া মানে এইফালৰ পৰা উপঙি আহি থকা দেখিলোঁ, তেতিয়া মই ভাইটিক মই মাতিলোঁ, দাদাও আহিলে ভাইটিও আহিলে, সেই তেনেকৈ মানে উঠাই থোৱা হ'ল। আৰু যেনিবা আজিতো চাৰিদিন হৈ গ'ল, দেওবাৰে বনভোজ খাবলৈ অহা বুলি আমি গম পাইছোঁ মানে। তেখেতো আৰু নুমলীগড় কিবা ছাৰ্ভিচ কৰে বুলি গম পাওঁ। যি কি হ'লেও মানে কি আমি তেখেতৰ কাৰণে বহুত নিজেও কষ্ট কৰিছোঁগৈ, এইকেইদিন চাৰিদিনমান গৈছোঁৱে মানে। এতিয়া পুষ্পা খেৰিয়া বাইদেউ মানে আমাৰ ইয়াতে চাকৰি কৰে তেখেতে,
তেখেতক আনো আমি মানে অকমান সহায়তা দিম বুলি আমি আগবাড়ি গৈ আছিলোঁ। তথাপি আজি ৰাতিপুৱা মানে চব্জি বুটলিবলৈ আহোঁতে এতিয়া যেনিবা দেখি পেলাই আৰু সেৱা কৰি তেখেতলোকক মানে মাতব কৰি আৰু তেখেতলোকক মই লগালগ জনাওঁ।